আজিলৈকে কোনো ইউটিউবাৰে এই টপিকটোৰ ওপৰত মানে অসমীয়া ভাষাত ভিডিঅ' বনোৱা নাই হিন্দীত বা বেলেগ ভাষাত বনাইছিল কিন্তু অসমীয়া ভাষাত কোনেও বনোৱা নাই আৰু দুই বছৰমান আগতে কেইজনমান ইউটিউবাৰে বাৰু বনাইছিল জাষ্ট কৈছিল যে এইটোৰ পৰা কি কি লছ হয় বেলেগ একো কোৱা নাই ডিটেইলছ কোনেও কোৱা নাছিল চ' আজি মই এই ভিডিঅ'টো গোটেই ডিটেইলছত আপোনালোকক কওঁ তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ মানে কথাটো হ'ল যে এনেকুৱা যে কিছুমানৰ হোৱাটছএপত ইনষ্টাগ্ৰামত বা ফেচবুকত এনেকুৱা ধৰণৰ মেছেজ আহিছে বা এতিয়াও আহি আছে যে ক্ষমা কৰিব এইটো মেছেজ মোৰ দিবলৈ ইচ্ছা নাছিল মোৰ নাম কেলে চাফি তেওঁলোকৰ মোৰ মৃত্যু সাতাইছ বছৰ আগতেই হৈছিল যদিহে আপুনি এই মেছেজটো বিছজন মানুহক শ্বেয়াৰ নকৰে তেতিয়াহ'লে আপোনাৰ লগত মই চিৰদিনৰ বাবে শুই থাকিম আৰু আপোনাৰ বিশ দিন পিছত আপোনাৰ মাৰ মৃত্যু হব যদিহে বিশ্বাস হোৱা নাই তেতিয়াহলে গুগলত চাৰ্চ কৰি চাওক আৰু যেতিয়া আপুনি গুগলত টেৰেছা ফিডালগ বুলি চাৰ্চ কৰিব আপুনি যিটো দেখিব আপুনি সেই মেছেজটো শ্বেয়াৰ কৰিবলৈ বাধ্য হৈ যাব যদিহে আমি এই মেছেজটো পাৰ্চেণ্টেজত চাবলৈ যাওঁ ইণ্ডিয়া নাইণ্টি থ্ৰী পাৰ্চেণ্ট মানুহে এইটো মেছেজ শ্বেয়াৰ কৰিছে আৰু মোৰ কিবা ভুল হব পাৰে যদিহে ভুল হয় ক্ষমা কৰি দিব

মেছেজটো শ্বেয়াৰ কৰাৰ আগতে এই ভিডিঅ'টো সম্পূৰ্ণকৈ চাই লওক তাৰপিছত আপুনি নিজেই সিদ্ধান্ত ল'ব এই মেছেজটো শ্বেয়াৰ কৰিব লাগে নে নেলাগে যেতিয়া আপুনি গুগলত টেৰেছা ফিডালগোৰে চাৰ্চ কৰিব তেতিয়া যিটো মানে আহিব গুগলত আপুনিও বাধ্য হৈ যাব এই মেছেজটো শ্বেয়াৰ কৰিবলৈ তেনেকুৱা মোৰ লগত হৈছিল এইটো মেছেজটো দুই বছৰমান আগতে বা দুই বছৰমান আগতে এইটো মেছেজ একদম ট্ৰেণ্ডিঙত চলিছিল মানে গানবোৰ যেনেকৈ ট্ৰেণ্ডিঙত চলে এই মেছেজটো তেনেকুৱাকৈ একদম ট্ৰেণ্ডিঙত চলিছিল এতিয়া মই যে ক'লোঁ গুগলৰ এটা ষ্ট'ৰী আহে বা ইউটিউবৰ ষ্ট'ৰীটো শুনক আৰু ষ্টৰিটো কোৱাৰ পিছত কিবা এটা হ'লেও ৰিয়েলাইজ কৰিব আৰু ভিডিঅ'টো কোনো স্কিপ নকৰিব ভালকৈ চাওক মানে স্কিপ নকৰাকৈ চাওক কাৰণ এইটো মেছেজে আপোনাৰ পৰা কিমান টকা লুঠি লৈ গৈছে আপুনি নিজেও নাজানিব তাৰ ষ্টৰিটো শুনক যে দুজন ল'ৰা আৰু এজনী ছোৱালী

ফুৰিবলৈ যাই পিছত যিজন লৰা বহি আছিল সি ক'লে যে ভিডিঅ' কৰিব সি ভিডিঅ' কৰিছে তাৰপিছত সিহঁতে তাৰমানে ডিচকাছ কৰি যাই আছে যদিহে ইয়াত আমি ফুড দেখাব যদিহে ইয়াত আমি কিবা কোনোবাই ৰখি ৰখাই আমাক লিভ খোজে ভালটো কৰি ধুনীয়াকৈ যাই আছে সিহঁতে তাৰপিছত কি হ'ল সিহঁতে যেতিয়া যাই আছে তেতিয়া কিলোমিটাৰ মান আগত গৈছে তাৰ তিনি কিলোমিটাৰ মান আগত এজন ছোৱালীয়ে ৰখি আছে আৰু গমেই পাইছে লৰা দুজন একদম থাকি টাইপ গৈছে সিহঁতে ছোৱালীজনী দেখি তেতিয়া কৈছে ভাইভি চা চাইছো নিজৰ ছোৱালী চালে চাই কিনে ৰখালে গাড়ীখনৰ ছোৱালীজনীয়ে ৰখিবলৈ দিলে তাৰপিছত সিহঁতে ৰখালে ছোৱালীজনী কৈছে মই অলপ আগত তুমি মোক লিভ দিব নেকি বুজিছে লৰাজ কেনেকৈ মানা কৰিব তেতিয়া হলেও ড্ৰাইভাৰৰ চিটত যিজন লৰা বহি আছিল ভিডিঅ' কৰিলে তাৰ পিছত কি হ'ল ছোৱালীজনীক সুধিলে যে তোমাৰ ঘৰ ক'ত নাম কি একো কোৱা নাই তাৰপিছত যেতিয়া সিহঁতে এক কিলোমিটাৰ মান আগত কি হল সেই ছোৱালীজনীয়ে মানে চুলিখিনি এনেকুৱা পৰি আছিল আৰু মানে ছোৱালীজনী দেখাত মানে বহুত ধুনীয়া আছিল আৰু নৰ্মেল টাইপ আছিল আমাৰ আমাৰ নিচিনা নৰ্মেল মানুহৰ দেখাত তাৰপিছত কি হৈছিল যে এনেকুৱা আছে

এ কাৰ্ভ বুলি এখন ফিল এইখন ৰিলিজ হৈছিল টু থাউজেণ্ড ফিফটিনৰ ছিক্স অক্টোবৰত আৰু এইখন ফিল্ম ইউ এছ এত বনাইছিল আৰু লেংগুৱেজটো আছিল ইংলিছত নে কিবা এটা বেলেগ লেংগুৱেজত বনাইছিল আৰু ডাবিঙো কৰিছিল বেলেগ লেংগুৱেজলৈকে এই ফিল্মখনত এই ছেম এইটো ষ্টৰি আছিল আৰু কি এই ফিল্মখনৰ ডাইৰেক্টৰে কি কৰিলে ডাইৰেক্টৰে এদিন কৰিলে যে ডাই যিটো মেছেজ আহ সেই ডাইৰেক্টৰজনে দেখিলে যে ইণ্ডিয়াত মানে ইমান তাৰমানে মানুহে বিশ্বাস কৰি লৈছে লৈ কিনে ইমান শ্বেয়াৰ কৰিছে মানে ফিল্মখনৰ মানে এতিয়া কোনেও গম পোৱা নাছিল যে এইখন এটা ফিল্মৰ ষ্টৰি গতিকে মানে ভিডিঅ' ধুনীয়াকৈ বনাই আছে

পাগল হৈ যাব মানে যিটো মানে ট্ৰেইলাৰ তাত চালে আপোনালোকে কৰিছে মানে মানে ঘটি গৈছে তেনেকুৱা লাগে তাৰপিছত মই কলো এনেকুৱাকৈ বনাইছে তাৰপিছত আমাৰ ইণ্ডিয়াত মানে এইটো বিশ্বাস কৰি লৈ আছে যে মানে ইণ্ডিয়াৰ মানুহে দেখিলে দেখি যে অ নহয় এইটো এটা সঁচা মানে সঁচা ঘটনা হ'বই নোৱাৰো ইহঁতৰ লগাই দিছে এনেকুৱা এনেকুৱা টাইপৰ টাইপত কিছুমানে কৈছে চব এনেকুৱাকৈ এইটো আৰু তাৰমানে চলিয়ে থাকিল এতিয়াও চলি আছে মই কৈছো এই দুই বছৰ বা তিনি বছৰ মান আগতে ট্ৰেণ্ডিঙত চলিছে এতিয়া বাৰু কমিছে কিন্তু এতিয়া কমিছে বাৰু কিন্তু তথাপিও আছে

হয় হয় ইউ এছ এ ফ এছ এম ইণ্ডিয়ান হলেও বেলেগ কথা সেইখন এখন ইউ এছ এ ফিল্ম হয় ইউ এছ এ ফিল্মখনে ইমান টকা লুটি লৈ গৈ আছে ইমান সিহঁতৰ লাভ হৈছে আমাৰ একো লাভ হোৱা নাই ত' সেইবাবে এইবোৰ শ্বেয়াৰ নকৰিব আৰু এইটো মই ভিডিঅ' বনালো কাৰণ কিয়

সেইবাবে জীৱনটো মানে চ' এইবোৰ শ্বেয়াৰ নকৰিব আৰু কিছুমানে যদি বিশ্বাস কৰে তেতিয়াহ'লে মই একো নকওঁ চ এইটোৱে আছিলে আজিৰ এটা সৰু ভিডিঅ' আৰু এইটো জানিব লগা ভিডিঅ' কাৰণ ইয়াৰ পৰা আমাৰ একো লাভো নহয় আমাৰ লছে হৈ আছে আৰু কিছুমানে হয়তো কব এইটো ভিডিঅ' মানে এইটো কিবা বনাব লগা ভিডিঅ' নে যদি এইটো ভিডিঅ' মই বনাইছো এইটো কাৰণে যে এইবোৰ কৰিব নালাগে আৰু এইটো মানে বেছিভাগে নাজানে